হ্যালো এভরিওয়ান, মই দৰলে পুনৰবাৰ আপোনাক মই এটা সৰু ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আশা কৰিছোঁ সকলোৱে ভালে আছে। আৰু এই ভিডিঅ'টোৰ বহুতকেইটা ক্লিপেই মানে মোৰ পৰা ডিলিট হৈ গ'ল, কেনেকৈ ডিলিট হয় মই গমেই নাপালোঁ, সেইকাৰণে ভিডিঅ'টো এনেকৈ অকণমানকৈ দি দিছোঁ। আৰু আমি এতিয়া কৈ আছোঁ বৰ্তমান মাহঁতৰ ঘৰলৈ, যিটোকে আমাৰ বৰমাৰ বৰমাৰ দাদাজনৰ ল'ৰাটোৰ আজি আছে অন্নপ্ৰাশন্ন, তাতে আমি গৈ আছো। ভিডিঅ'টো বহুতখিনি ক্লিপ আছিলে মোৰ ওচৰত, কিন্তু ডিলিট হৈ গ'ল। আৰু এইজন হৈছে বাবু যাৰ অন্নপ্ৰাশন্ন আছে। আৰু এনেধৰণে অকণমান ভিডিঅ'টো কৰি থৈ যিখিনি আছে সেইখিনিকে আপোনালোকৰ ওচৰত শ্বেয়াৰ কৰিছোঁ। আৰু এইপিনে আমি নাই সেইখিনি আৰু মই দিব নোৱাৰিলোঁ, সেইকাৰণে এনেধৰণেই দি দিছোঁ। আপোনালোকে ভিডিঅ'টো চাব। আৰু এইপিনে দেখিছে এয়া চাহ আৰু পেৰা দিছে আৰু প্ৰসাদ খালোঁ, চাহ কাপ দেখিছে। তাৰপিছতে চাহ খাই পিনে অকণমান দেৰিকৈ আমি ভাত খাবলৈ ল'লোঁ। আৰু আমি বাৰণাতে এনেধৰণে এনেই বহি আছিলোঁ বেটি আৰু মই। মানুহ বহুতখিনি মাতিছিলে কিন্তু ভিডিঅ'বোৰ নাই সম্পূৰ্ণকৈ। এয়া ভাতৰ লগত চাটনি, চব্জি, দালি, ছাগলী মাংস, মাছ, এনেধৰণে গোটেইখিনি আছে। আৰু এয়া আমি আহি আকৌ ৰাতি এখন বিয়া আছিল তালৈকে গ'লোঁ। আৰু বিয়াখনৰ ভিডিঅ' ক্লিপবোৰো আছিল, বৰ্তমান নাই মোৰ ওচৰত। দেখিছে আমাৰ গুৱাহাটীৰ মানে ৰাস্তা অকণমান ক্লিপ, ৰাতি 11টা বাজিছে, 11টা বজাৰ ৰাতি ক্লিপ অকণমান দেখাইছোঁ আপোনালোকক। আৰু এয়া মই, গতিকে ভিডিঅ'টো এইখিনিয়ে আছিল। যদি আপোনালোকে ভাল পায় লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ বাই বাই, টাটা। আৰু এয়া ডগীটো দেখিছে, এয়া আমাৰ বাটতে এনেধৰণে ডগীটো থাকে আৰু তাই একেবাৰে ভয় নকৰে। মানে দেখিছে ডগীটো কেনেকৈ লাৰি আছে, মোৰ কিন্তু ভয় লাগে এনেকৈ লাৰিবলৈ, তাই কিন্তু ভয় নকৰে। এয়া দেখিছে কি ধুনীয়াকৈ লাৰি আছে আৰু সিও ধুনীয়াকৈ গাটো পাতি দিছে। সি খালা ফুটি লাগছি, খাবা দিছি যে।